হাই ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ darrangia pranjit অল ফাৰ্মিং টিপছলৈ। আপোনালোকৰ আগত আজি আলোচনা কৰিব ওলাইছোঁ 10টা মাইকী গাহৰি আৰু এটা মতা গাহৰি পুহিলে আপোনালোকৰ খৰচ কিমান হ'ব, মানে পোৱালি দিয়ালৈকে মাইকী গাহৰিকেইজনীয়ে পোৱালি দিয়ালৈকে খৰচ কিমান হ'ব সেইটো আপোনালোকৰ আগত আলোচনা কৰিব ওলাইছোঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব, তেতিয়া আপোনালোকে মানে গম পাব যে কিমান খৰচ হয় 10টা মাইকী গাহৰি আৰু এটা মতা গাহৰি পুহিলে। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব। আপোনালোকে 10টা মাইকী গাহৰি আৰু এটা মতা যদি আপোনালোকে কিনিব যায়, এটা গাহৰিত মিনিমাম 5,000 টকাকৈ ল'ব। 5,000 টকা ল'লে আপোনাৰ 11টা গাহৰিত 55,000 টকা আপোনালোকৰ খৰচ হ'ব। গাহৰি কিনোতে আপোনালোকৰ 55,000 টকা এটা খৰচ হ'ব। আৰু সিহঁতক দানা খুৱাব লাগিব। আপোনালোকে কি দানা খুৱাই সেইটো আপোনালোকৰ ওপৰত নিৰ্ভৰ। যদি আপোনালোকে নিজে দানা বনাই খুৱায়, দানাটো যদি ৰেডিমেড দানা আপোনালোকে যদি নিজে বনাই খুৱাব পাৰে, তেতিয়া আপোনালোকৰ অলপ লাভ হ'ব। মই এইটো আপোনালোকৰ ৰেডিমেড দানাটোৰ হিচাপটো দিব ওলাইছোঁ। যদি আপোনালোকে ৰেডিমেড দানাটো বনাই খুৱায়, তেতিয়াহ'লে আপোনালোকৰ গাহৰি 10টা মাইকী গাহৰিয়ে খাব। আপোনালোকৰ সিহঁতক পুহিব লাগিব 6 মাহ পুহিব লাগিব। 6 মাহ আপোনালোকে মানে কি আৰু অনাৰ পৰা 6 মাহৰ পিছত আপোনালোকৰ গাভিন হ'ব গাহৰিকেইজনী। সেই 6 মাহত আপোনালোকৰ দানা খাব 10টা গাহৰিয়ে মিনিমাম 60,000 টকা। 60,000 টকা এটা আপোনালোকৰ দানা খাব। দানা খালে আপোনালোকৰ মই হিচাপটো কৈ আছোঁ, 60,000 টকা যেতিয়া দানা খাব 10টাই, তাৰপিছত আপোনালোকে এটাক কিমানকৈ খুৱাব লাগিব, মানে এটাৰ নামত খৰচ হ'ব 6 মাহত আপোনালোকৰ 6,000 টকা। 6,000 টকাকৈ আপোনাৰ 10টা মাইকী গাহৰিত 60,000 টকা খৰচ হ'ব, আৰু এইফালে এটা মতাত খৰচ হ'ব নেক্সট আকৌ 6,000 টকা। মানে কিমান টোটেল আপোনালোকৰ খৰচ হ'ল কিমান 66,000 এটা আপোনালোকৰ 6 মাহলৈকে, মানে সিহঁতৰ প্ৰেগনেণ্ট হোৱালৈকে খৰচ হ'ব। তাৰপিছত প্ৰেগনেণ্ট হোৱাৰ পিছত আকৌ আপোনালোকক খুৱাব লাগিব 114 দিন, মানে 4 মাহ আপোনালোকক আকৌ খুৱাব লাগিব। সেই 4 মাহত আপোনালোকৰ খৰচ কিমান হ'ব চাই থাকিব। মানে সেই 4 মাহত আপোনালোকৰ খৰচ 4 মাহত আপোনালোক যেতিয়া প্ৰেগনেণ্ট হ'ব, প্ৰেগনেণ্ট হোৱাৰ পিছত মানে এটা গাহৰি আগতে আপোনালোকৰ 2 কেজিকৈ মই ধৰি কিনে হিচাপ কৰি পেলাই আপোনালোকৰ 66,000 এটা খৰচ হৈছিলে 11টা গাহৰিত। এতিয়া আপোনালোকে 3 কেজিকৈ খুৱাব লাগিব, যিহেতুকে গাভিনী গাহৰি মানে আপোনালোকে 1 কেজি দানা অলপ বেছিকৈ খুৱাব লাগিব, তেতিয়াহ'লে মানে পিগলেটকেইটা সুস্থ সবল হ'ব, ভাল হ'ব। সেইবাবে আপোনালোকে কি কৰিব লাগিব, 3 কেজিকৈ দানা খুৱাব লাগিব। 3 কেজিকৈ খুৱাওঁতে আপোনালোকৰ কিমানকৈ এটা গাহৰি আপোনালোকৰ 3 কেজিকৈ খুৱাওঁতে 3,500 টকাৰ দানা খাব। মানে মাহত 3,500কৈ খাওঁতে আপোনালোকৰ কি হ'ব, 10টা গাহৰিত আপোনালোকৰ 35,000 টকা এটা খৰচ হ'ব। নেক্সট আকৌ মতাটোত থাকিল, মতাটোৱে 3,500 টকা খাব। এনেকৈ আপোনাৰ 35,000 লগত আপোনাৰ আকৌ 3,500 টকা যদি আপোনালোকৰ যোগ কৰি দিয়া যায়, তেতিয়াহ'লে কিমান হ'ব, হেৰি হ'ব 35, 36, 37, 38, 39,000 টকা এটা আপোনালোকৰ খৰচ হ'ব। মানে 4 মাহত আপোনালোকৰ 39,000 টকা এটা খৰচ হ'ব। এতিয়া আপোনালোকক ক'ব ওলাইছোঁ টোটেল আপোনালোকৰ খৰচ কিমান হ'ব, মানে 6 মাহত যিটো আপোনাৰ 66,000 খৰচ হ'ল, প্লাছ আকৌ যিটো 4 মাহত খৰচ হ'ল আপোনাৰ 39,000 টকা, এইটো আপোনাৰ প্লাছ কৰি দিলে হ'ব 1,15,000 টকা আপোনালোকৰ খৰচ হ'ব 6 মাহত। 6 মাহ আৰু এইফালে 4 মাহ 10 মাহ, তাৰপিছত আপোনালোকে পোৱালি পাব। এতিয়া আপোনালোকৰ টোটেল কিমান খৰচ হ'ব, মানে লাভ কিমান হ'ব, মই সেইটো কৈ আছোঁ আপোনালোকক। লাভ হ'ব আপোনালোকৰ পোৱালি বিক্ৰী কৰি পাব আপোনালোকে, এটা পোৱালি যদি 5,000কৈ বিক্ৰী কৰে, তেতিয়াহ'লে 10টাৰ পৰা 80টা পোৱালি পাব। 80টা পোৱালিত 4 লাখ টকা। 4 লাখৰ পৰা আপোনালোকে যদি 1,15,000 টকা মাইনাছ কৰি দিয়ে, তেতিয়াহ'লে আপোনালোকৰ লাভ হ'ব এবছৰত 2,98,500 টকা এটা আপোনালোকৰ লাভ হ'ব। নেক্সট মাহত আকৌ আপোনালোকৰ বেছি হ'ব। এইটো যদি আপোনালোকে 2,98,500 টকাটো আপোনালোকে যদি প্লাছ কৰি দিয়ে আকৌ 2,98,500 টকাৰ লগত যিখিনি হয়, সেইখিনি আপোনালোকৰ নেক্সট মাহত গোটাই গুটি লাভ হ'ব। যদি আপোনালোকে চেনেলটো চাই ভাল পাইছে, তেতিয়াহ'লে মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।